আজি আমাৰ ইউনিভাৰ্চিটিত ফেশ্বন ডিজাইনিং এখন এক্সিবিশ্যন পাতিছে আৰু এতিয়া বোলো আমি ভিতৰলৈ যাওঁ আৰু তালৈ কি কি ওলাইছে আপোনালোকক দেখাই যাম। গতিকে বোলো ভিডিঅ'টো আৰম্ভ এক্সিবিশ্যনখন ইউনিভাৰ্চিটিৰ অডিটৰিয়ামত হৈছে। আপোনালোকৰ যদি কালেকশ্যনবোৰ ভাল লাগিছে তেনেহ'লে অৰ্ডাৰ কৰিব পাৰে, ইয়াত অৰ্ডাৰ কৰিলে বনাই দিয়ে। কি কি ওলালে দেখালোঁ আৰু আপোনালোকৰ কালেকশ্যনবিলাক কেনেকুৱা লাগিছে জনাব। আৰু এতিয়া মই আমাৰ ইউনিভাৰ্চিটি ভিডিঅ'টো ইমানেই আছিল আৰু ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব। আজিলৈ বাই বাই।